সংক্ষিপ্ত সংবাদলে স্বাগতম স্টুডিওত মই পাপৰি চতুৰ্থবাৰলৈ অন্ধ্ৰপ্ৰদেশৰ মুখ্যমন্ত্ৰী ৰূপে বুধবাৰে শপত ল'লে টিডিপি প্ৰধান এন চন্দ্ৰবাবু নাইডুৱে বিজয়ৱাড়াৰ মেধা আই টি পাৰ্কত 11:30 বজাত অনুষ্ঠিত হয় চন্দ্ৰবাবু নাইডুৰ শপত গ্ৰহণ অনুষ্ঠান চন্দ্ৰবাবু নাইডুৰ লগতে কেবিনেট মন্ত্ৰী হিচাপে শপত গ্ৰহণ কৰে কেইবাগৰাকীও বিধায়কে চন্দ্ৰবাবু নাইডুৰ শপত গ্ৰহণ অনুষ্ঠানত উপস্থিত থাকে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহ জে পি নাড্ডাৰ লগতে কেইবাগৰাকীও কেবিনেট মন্ত্ৰী তথা কেইবাখনো ৰাজ্যৰ মুখ্যমন্ত্ৰী মঙলবাৰে নিশাই বিজয়ৱাড়াত উপস্থিত হৈছে কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহ আৰু জে পি নাড্ডা অন্ধ্ৰপ্ৰদেশত টিডিপি বিজেপি আৰু জনসেনা পাৰ্টী মিত্ৰজোঁটে নতুন চৰকাৰ গঠন কৰিব এন চন্দ্ৰবাবু নাইডুৱে মুখ্যমন্ত্ৰীৰ লগতে কেইবাগৰাকীও মন্ত্ৰীয়ে ললে শপত বিশেষ সূত্ৰৰ তথ্য অনুসৰি জনসেনা পাৰ্টীৰ সভাপতি পৱন কল্যাণ হ'ব পাৰে অন্ধ্ৰপ্ৰদেশৰ উপ মুখ্যমন্ত্ৰী অন্ধ্ৰপ্ৰদেশ বিধানসভাত এন ডি এৰ নেতা নিৰ্বাচন কৰে টিডিপিৰ ৰাষ্ট্ৰীয় সভাপতি চন্দ্ৰবাবু নাইডু মিত্ৰজোঁট বিজেপি আৰু জনসেনা পাৰ্টীৰ 5ৰ পৰা 6জনে পাব পাৰে কেবিনেট মন্ত্ৰীত্ব 175 আসন বিশিষ্ট অন্ধ্ৰপ্ৰদেশ বিধানসভাত আছে মুখ্যমন্ত্ৰীসহ 26গৰাকী কেবিনেট মন্ত্ৰীৰ পদ অন্ধ্ৰপ্ৰদেশৰ চৰকাৰৰ শপত গ্ৰহণ অনুষ্ঠানৰ পাছতে প্ৰধানমন্ত্ৰী মোদীয়ে সাক্ষাৎ দিলে দক্ষিণাত্যৰ কেইবাগৰাকীও ছুপাৰষ্টাৰক চন্দ্ৰবাবু নাইডু চৰকাৰৰ উপ মুখ্যমন্ত্ৰী তথা জনসেৱা পাৰ্টীৰ চিফ পৱন কল্যাণে মোদীক লগ কৰাই দিলে ভাতৃ চিৰঞ্জীৱীক শপত গ্ৰহণ অনুষ্ঠানৰ মঞ্চতে মোদীয়ে সাক্ষাৎ কৰিলে ছুপাৰষ্টাৰ ৰজনীকান্তক চন্দ্ৰবাবু নাইডুৰ শপত গ্ৰহণ অনুষ্ঠানত ৰামচৰণ আল্লু অৰ্জুনকে ধৰি কেইবাগৰাকীও তাৰকা উপস্থিত থাকে লোকসভাৰ অধ্যক্ষ নিৰ্বাচনো হ'ব লোকসভাৰ প্ৰথম অধিৱেশনতে ৰাষ্ট্ৰপতি সম্বোধন আৰু আলোচনাৰে অধিৱেশন আৰম্ভ হ'ব 27 জুনৰ পৰা 3 জুলাইলৈ ৰাজ্যসভাৰ 264 সংখ্যক অধিৱেশন ভুৱনেশ্বৰৰ জনতা মৈদানত ওড়িশাৰ নতুন চৰকাৰ শপত গ্ৰহণ অনুষ্ঠান ওড়িশাত বিজেপিৰ প্ৰথমগৰাকী মুখ্যমন্ত্ৰী হিচাপে শপত মোহন চৰণ মাঝীৰ শপত গ্ৰহণ অনুষ্ঠানত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহৰ লগতে উপস্থিত থাকে অসমৰ মুখ্যমন্ত্ৰী ওড়িশাৰ উপ মুখ্যমন্ত্ৰী কে ভি সিং দেও আৰু প্ৰভাতী পাৰিদাৰো শপত গ্ৰহণ মুখ্যমন্ত্ৰী মোহন চৰণ মাঝীৰ লগতে শপত ল'লে দুই উপ মুখ্যমন্ত্ৰীয়ে বিজু জনতা দলৰ 24 বছৰীয়া দীঘলীয়া ৰাজত্বৰ অৱসান ঘটাই প্ৰথমবাৰৰ বাবে ওড়িশাত চৰকাৰ গঠন কৰিছে শপত গ্ৰহণৰ পূৰ্বে পুৱা মোহন চৰণ মাঝী আৰু কে ভি সিং দেৱে কলিংগ হাস্পতালৰ স্কুৱেৰলৈ যায় ওড়িশাৰ বিখ্যাত কবি গংগাধৰ মেহৰ স্মাৰকত পুষ্পাঞ্জলিৰে শ্ৰদ্ধা জনায় 4বাৰৰ বিধায়কজনে কুৱেইটৰ মাংগাফ চহৰত ভয়ংকৰ অগ্নিকাণ্ড জীৱন্তে অগ্নিদগ্ধ হৈ মৃত্যু হয় 41জন লোকৰ গুৰুতৰভাৱে আহত 50জনৰো অধিক লোক নিহতসকলৰ ভিতৰত আছে 10জন ভাৰতীয় এটা সমহলীয়া অট্টালিকাত এই অগ্নিকাণ্ড সংঘটিত হৈছে ঘটনাত শোক প্ৰকাশ বৈদেশিক মন্ত্ৰী এছ জয়শংকৰৰ স্থানীয় সময় অনুসৰি পুৱা 6 বজাত সংঘটিত হয় এই অগ্নিকাণ্ড আহতসকলক চিকিৎসালয়ত ভৰ্তি কৰোৱা হয় ইতিমধ্যে কুৱেইটৰ ভাৰতীয় দূতাবাসে মুকলি কৰিছে হেল্পলাইন নম্বৰ উল্লেখযোগ্য যে অট্টালিকাটোত বহু ভাৰতীয় শ্ৰমিকে বাস কৰিছে অন্ধ্ৰপ্ৰদেশ চৰকাৰৰ শপত গ্ৰহণত অংশগ্ৰহণ কৰাৰ পিছত ওড়িশা চৰকাৰৰ শপত গ্ৰহণত ভাগ ল'লে প্ৰধানমন্ত্ৰী মোদীয়ে শপত গ্ৰহণ অনুষ্ঠানত অংশগ্ৰহণৰ পূৰ্বে ভুৱনেশ্বৰত প্ৰধানমন্ত্ৰীয়ে মেগা ৰোড শ্বত অংশগ্ৰহণ কৰাৰো সম্ভাৱনা আছে ইপিনে কাইলৈ অৰুণাচলৰ মুখ্যমন্ত্ৰীৰ শপত গ্ৰহণ অনুষ্ঠান 2 জুনতে ফলাফল ঘোষণাৰ 10 দিন পাছত কাইলৈ ইটানগৰত শপত গ্ৰহণ অনুষ্ঠান বিজেপি চৰকাৰৰ মুখ্যমন্ত্ৰীৰ লগতে কেইবাগৰাকীও কেবিনেট মন্ত্ৰীয়ে শপত গ্ৰহণ কৰিবলগীয়া অনুষ্ঠানত উপস্থিত থাকিব কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহ শপত গ্ৰহণত উপস্থিত থাকিব কেবিনেট মন্ত্ৰী তথা বিজেপিৰ ৰাষ্ট্ৰীয় সভাপতি জে পি নাড্ডা কিৰেণ ৰিজিজু ইপিনে আজিও আনুষ্ঠানিকভাৱে প্ৰকাশ কৰা নাই অৰুণাচলৰ পৰৱৰ্তী মুখ্যমন্ত্ৰীৰ নাম পেমা খাণ্ডুৱে অৰুণাচলৰ পৰৱৰ্তী মুখ্যমন্ত্ৰী হোৱাৰে সম্ভাৱনা অধিক অৰুণাচলৰ বিজেপিৰ বিধায়িনী দলৰ সৈতে আলোচনা কৰিবলৈ ইটানগৰত উপস্থিত হয় বিজেপিৰ জ্যেষ্ঠ নেতা ৰবিশংকৰ প্ৰসাদ কেন্দ্ৰীয় মন্ত্ৰী কিৰেণ ৰিজিজু আৰু অসমৰ মন্ত্ৰী অশোক সিংহাল এয়া কেইগৰাকী নেতাৰ আলোচনা মৰ্মে অৰুণাচলৰ মুখ্যমন্ত্ৰী তথা মন্ত্ৰীমণ্ডলীৰ নামো নিশ্চিত হ'ব লোকসভা নিৰ্বাচনত জয়ী হোৱাৰ পিছত কেৰালাৰ ৱাইনাৰ সমষ্টিত প্ৰথমবাৰৰ বাবে উপস্থিত হ'ল ৰাহুল গান্ধী ৱাইনাৰত উপস্থিত হোৱাৰ পিছতে ৰাহুল গান্ধীক উষ্ম আদৰণি কংগ্ৰেছ কৰ্মীসকলৰ বিশাল ৰেলীৰে ৱাইনাৰত ৰাহুল গান্ধীক উষ্ম আদৰণি উল্লেখযোগ্য যে এইবাৰ লোকসভা নিৰ্বাচনত ৱাইনাৰ সমষ্টিৰ লগতে ৰায়বেৰেলী সমষ্টিৰ পৰাও জয়ী হৈছে ৰাহুল গান্ধী উচ্চ শিক্ষাত আগ্ৰহী ছাত্ৰ ছাত্ৰীৰ বাবে সুখবৰ বিশ্ববিদ্যালয়ত বছৰত দুবাৰকৈ নামভৰ্তি কৰিব পাৰিব শিক্ষাৰ্থীয়ে জানুৱাৰী ফেব্ৰুৱাৰী অথবা জুলাই আগষ্টতো কৰিব পাৰিব নামভৰ্তি বিশ্ববিদ্যালয় অনুদান আয়োগে অনুমোদন জনাইছে এই ব্যৱস্থা 2024-25 শিক্ষাবৰ্ষৰ পৰা আৰম্ভ হ'ব এই নতুন পদ্ধতি বিশ্ববিদ্যালয়ৰ শৈক্ষিক আন্তঃগাঁথনিৰ সাপেক্ষে ল'ব এই সিদ্ধান্ত বিদেশৰ বিশ্ববিদ্যালয়সমূহৰ অনুকৰণত অনুমোদন ইউ জি চি ছাত্ৰ ছাত্ৰীসকলৰ বাবে মঙলবাৰে এই বিশেষ ঘোষণা কৰে বিশ্ববিদ্যালয় অনুদান আয়োগৰ অধ্যক্ষ এম জগদীশ কুমাৰে 24 জুনৰ পৰা অষ্টাদশ লোকসভাৰ প্ৰথম অধিৱেশন 24 জুনৰ পৰা 7 জুলাইলৈ হ'ব লোকসভাৰ অধিৱেশন এই অধিৱেশনতে লোকসভা নিৰ্বাচিত সাংসদসকলৰ শপত গ্ৰহণ
যোৰহাটৰ নিমাতী বৰালী ফাকুৱা দলৰ সমীপত অঘটন বন বিভাগৰ গাফিলতিত বিধ্বস্ত হৈ এজন যুৱকৰ মৃত্যু বন বিভাগৰ এটা ভৱনৰ নিৰ্মাণৰ কামত জড়িত হৈ থকা যুৱকজন উচ্চ ক্ষমতা সম্পন্ন বিদ্যুৎ পৰিবাহী তাঁৰত লাগি মৃত্যু হয় 11,000 কিলোভল্টৰ উচ্চ ক্ষমতা সম্পন্ন বিদ্যুৎ পৰিবাহী তাঁৰৰ তলতে অতি বিপদজনকভাৱে যোৰহাটৰ বন বিভাগে নিৰ্মাণ কৰিছে এটা ধুমহলীয়া কাৰ্যালয় এই কাৰ্যালয়টো নিৰ্মাণৰ কামত ৰাজমিস্ত্ৰী হিচাপে কাম কৰিছিল বালিগাঁও নপমুৱা গাঁৱৰ নৱজ্যোতি বৰাই নিউজ 18ৰ ধাৰাবাহিক বাতৰিৰ ফলত পাচলিকে ধৰি অত্যাৱশ্যকীয় সামগ্ৰীৰ মূল্য বৃদ্ধিক লৈ সৰব হ'ল মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মা এতিয়াৰে পৰা মন গ'লে অত্যাৱশ্যকীয় সামগ্ৰীৰ মূল্য বৃদ্ধি কৰিব নোৱাৰিব ব্যৱসায়ীয়ে মূল্য বৃদ্ধি ৰোধ কৰাৰ বাবে জিলাই জিলাই টাস্ক ফৰ্চ গঠনৰ নিৰ্দেশ দিছে মুখ্যমন্ত্ৰীয়ে মূল্য বৃদ্ধি ৰোধ কৰাৰ বাবে সক্ৰিয় হৈ থাকিব এই টাস্ক ফৰ্চ সামগ্ৰীৰ অধিক মূল্য লোৱা ব্যৱসায়ীৰ বিৰুদ্ধে ব্যৱস্থা গ্ৰহণ কৰিব টাস্ক ফৰ্চে অত্যাৱশ্যকীয় খাদ্য সামগ্ৰীৰ পৰা গৃহ নিৰ্মাণ সামগ্ৰীলৈ ইফালে হুৰা হুৰে দাম বৃদ্ধি হৈছে শিলবাৰী থানাৰ সন্মুখত শতাধিক পুৰুষ মহিলা উত্তাল প্ৰতিবাদ থানাৰ সন্মুখতে আৰক্ষী বিষয়াক ঘেৰি ধৰি বিভিন্ন প্ৰশ্নৰে থকা সৰকা কৰে উত্তেজিত ৰাইজে ড্ৰাগছৰ প্ৰচলন বন্ধ কৰাত ব্যৰ্থ হোৱাৰ অভিযোগ তুলি শিলবাৰী থানা ঘেৰাও কৰে ৰাইজে উল্লেখযোগ্য যে অঞ্চলটো দীৰ্ঘদিন ধৰি বৃদ্ধি পাইছে অবৈধ ড্ৰাগছৰ প্ৰচলন উল্লেখযোগ্য যে দুদিন পূৰ্বে বিজুলী বন নতুন মাইথং গাঁৱৰ পুৰুষ মহিলাই ড্ৰাগছৰ বিৰুদ্ধে অভিযান চলাই দুটাকৈ ড্ৰাগছ বেপাৰী খেদি খেদি কৰায়ত্ব কৰি আৰক্ষী থানা চমজাই দিছিল কিন্তু আৰক্ষীয়ে কোনো ব্যৱস্থা গ্ৰহণ নকৰাৰ অভিযোগ উত্থাপিত হৈছে শ পুৰুষ মহিলা একত্ৰিত হৈ পদুম পথাৰত থকা ছবি দেউৰীৰ বাসগৃহত অভিযান চলাইছিল কিন্তু ৰাইজৰ অভিযানৰ সম্ভেদ লাভ কৰি ছবি দেউৰীয়ে পলায়ন কৰে ইয়াৰ পিছতে উত্তেজিত লোকসকলে থানা ঘেৰাও কৰিবৰ বাবে ফিলবাৰী আৰু কিটনাত উপস্থিত হৈ প্ৰতিবাদ সাব্যস্ত কৰে চৰাইদেউ জিলাৰ মথুৰাপুৰ থানাৰ অন্তৰ্গত উদয়পুৰত এগৰাকী মহিলাই স্বামীক হত্যা কৰি পৰৱৰ্তী সময়ত আত্মহনন কৰা ঘটনাই চাঞ্চল্যৰ সৃষ্টি কৰিছে স্থানীয় ৰাইজে দুৰ্গেশ্বৰী ঘাটুৱাৰ নামৰ মহিলাগৰাকীক ঘৰত চিপ লৈ থকা অৱস্থাত উদ্ধাৰ কৰে পৰৱৰ্তী সময়ত স্থানীয় ৰাইজে মৃত মহিলাগৰাকীৰ স্বামী ঝৰিয়া সিং খাটোৱাৰৰ ঘৰৰ ভিতৰতে ডিঙিত খপিয়াই হত্যা কৰা অৱস্থাত উদ্ধাৰ কৰে পাছতে এই বিষয়ে স্থানীয় মথুৰাপুৰ আৰক্ষীক অৱগত কৰোৱাত আৰক্ষীয়ে দণ্ডাধীশৰ উপস্থিতিত দুয়োটা মৃতদেহ উদ্ধাৰ কৰি মৰণোত্তৰ পৰীক্ষাৰ বাবে লৈ যায় বৰহমপুৰৰ 1 নং ঘুগৰ গাঁৱৰ ঝৰণিত বন্যশস্যৰ মুক্ত বিচৰণ কৃষি কাৰ্য আৰম্ভ কৰিবলৈ লোৱাৰ প্ৰাক মুহূৰ্তত হাতীৰ জাকৰ মুক্ত বিচৰণক লৈ আতংকিত হৈ পৰিছে যে ৰাইজ বন বিভাগক শীঘ্ৰে ঝাৰণিখনৰ পৰা হাতীৰ জাকটো খেদি পঠিয়াবলৈ আহ্বান জনায় ৰাইজে তেজপুৰ গাৰুৱানপট্টিত বিধ্বংসী অগ্নিকাণ্ড মঙলবাৰে নিশা গাৰুৱানপট্টি কমলা প্ৰেছত অগ্নিকাণ্ডৰ সূত্ৰপাত ঘটে অগ্নিকাণ্ডত সম্পূৰ্ণৰূপে ভস্মীভূত প্ৰেছটোৰ কাষতে থকা এখন ৰেষ্টুৰেণ্ট ভয়ংকৰ অগ্নিকাণ্ডটোত কেইবা লক্ষাধিক টকাৰ সামগ্ৰী ভস্মীভূত হয় বাংলাদেশী যুৱতীক অবৈধভাৱে ভাৰতত প্ৰৱেশ কৰাই বিয়া পাতি ৰঙাঘৰ আলহী হ'ল মুৰাজহাৰৰ এজন যুৱক যুৱতীগৰাকীক ভাৰতীয় নথি পত্ৰ সকলো ভুৱাকৈ প্ৰস্তুত কৰিছিল আব্দুল বাটেন চৌধুৰী নামৰ মুৰাজহাৰৰ যুৱকজনে পৰৱৰ্তী সময়ত যুৱতীগৰাকীক নিজৰ ঘৰতে আবদ্ধ কৰি নিৰ্যাতন চলাই বিগত 5 মাহ ধৰি পলাতক অৱস্থাত আছিল যুৱকজন সোমবাৰে মুৰাজহাৰ আৰক্ষীয়ে অভিযান চলাই আত্মগোপন কৰি থকা অৱস্থাত গ্ৰেপ্তাৰ কৰে যুৱকজনক উল্লেখযোগ্য যে বাংলাদেশী যুৱতীগৰাকীক ছৌদি আৰৱত বিয়া পাতিছিল আব্দুল বাটেনে 2020 চনত বাংলাদেশৰ পৰা আগৰতলা হৈ অবৈধভাৱে আব্দুল বাটেনৰ সহযোগত ভাৰতত প্ৰৱেশ কৰিছিল যুৱতীগৰাকীয়ে ভুক্তভোগী যুৱতীগৰাকী বাংলাদেশৰ চান্দপুৰ জিলাৰ হাইমনচৰৰ বাসিন্দা লকডাউনৰ সময়তে যুৱতীগৰাকীক ভুৱা নাম লৈ ভাৰতীয় ভোটাৰ কাৰ্ড আধাৰ কাৰ্ড পান কাৰ্ড স্কুল চাৰ্টিফিকেট বেংক পাছবুক আদি প্ৰস্তুত কৰি দিছিল বিগত ছমাহে মেৰামতি নহ'ল বানী বিধ্বস্ত কৰা তামোলপুৰৰ দলং পাৰ ৰামে চুবুৰী সংযোগী পথৰ মটঙা নদীত থকা পকী দলংখন দলং মেৰামতিৰ বিভাগীয় কৰ্তৃপক্ষ আৰু জনপ্ৰতিনিধিয়ে গুৰুত্ব নিদিয়াত অৱশেষত স্থানীয় ৰাইজে শ্ৰমদান কৰি সাজিলে বাঁহৰ দলংখন দলংখন শীঘ্ৰে নিৰ্মাণ কৰিবলৈ চৰকাৰক দাবী জনাইছে ৰাইজে মঙলদৈ মাজিকুচি আৰু পাথৰীঘাট খৈৰাবাৰী গড়কাপ্তানি পথ দুটাই উদঙাইছে অসম চৰকাৰৰ উন্নয়নৰ প্ৰকৃত ছবিখন বিগত 2 বছৰে মেৰামতি নকৰাৰ বাবে যাতায়াতৰ বাবে অনুপযোগী হৈ পৰিছে পথ দুটা পথৰ মাজত সৃষ্টি হৈছে পুখুৰী সদৃশ ঘাটৰ যাৰ ফলত যমৰ যাতনা ভুগিবলগীয়া হৈছে সাধাৰণ ৰাইজে হাজোৰ দীঘল বালিত বানত উটি অহা এটা হাতী পোৱালীয়ে জনাঞ্চলত চলাইছে সন্ত্ৰাস জাকৰ পৰা বিচ্ছিন্ন হৈ থকা হাতী পোৱালীটোৱে দিন দুপৰতে অথবা সন্ধিয়া হ'লে বাসগৃহত সোমাই চলাই তাণ্ডৱ মানুহক দেখিলে আক্ৰমণ কৰিবলৈ উদ্যত হৈ পৰে পোৱালিটো আৰু এই পোৱালিটোক লৈ এতিয়া আতংকিত হৈ পৰিছে অঞ্চলবাসী পুনৰ মানুহৰ দেহলৈ বাৰ্ড ফ্লুৰ সংক্ৰমণ পশ্চিমবংগৰ এটি 4 বছৰীয়া শিশুৰ দেহত ধৰা পৰিছে বাৰ্ড ফ্লুৰ সংক্ৰমণ 2019ৰ পাছত মানুহৰ দেহলৈ বাৰ্ড ফ্লুৰ সংক্ৰমণৰ এয়া হৈছে দ্বিতীয়টো ঘটনা বিশ্ব স্বাস্থ্য সংস্থাই নিশ্চিত কৰিছে এই তথ্য অসম অৰুণাচল সীমান্তৱৰ্তী বৰডুমচা ড্ৰাগছ বিৰোধী অভিযান বৰডুমচাৰ 2 নং মহং গাঁৱৰ দিলেশ্বৰ মৰাণৰ বাসগৃহত চলোৱা অভিযানত জব্দ হৈছে ব্ৰাউন চুগাৰ অভিযানৰ ব্ৰাউন চুগাৰৰ লগতে আটক হৈছে দিলেশ্বৰ মৰাণৰ পত্নী ডুমডুমাৰ সমীপৰ নাহৰণিতো চলিল ড্ৰাগছ বিৰোধী অভিযান অভিযানত জব্দ হৈছে 6টা ড্ৰাগছৰ পেকেট জব্দকৃত ড্ৰাগছখিনি বজাৰ মূল্য হৈছে লক্ষাধিক টকা অভিযানত আৰক্ষী আটক কৰিছে ডুমডুমাৰ সমীপৰ বৰহাবজানৰ দীপক সোণোৱাল নামৰ ড্ৰাগছ পেডলাৰটো কাকপথাৰ বিদ্যুৎ বিভাগৰ গাফিলতিৰ বাবে সংঘটিত হ'ল এটা ভয়ংকৰ অঘটন বিদ্যুৎ বিভাগৰ তাঁৰ ছিঙি ভস্মীভূত হ'ল ৰঞ্জন নেওগ নামৰ ব্যক্তিজনৰ বাসগৃহটো নিশা প্ৰায় 1 বজাত সংঘটিত হয় ভয়ংকৰ ঘটনাটো
অগ্নিকাণ্ডত ভস্মীভূত কেইবা লক্ষাধিক টকাৰ সা সামগ্ৰী অগ্নিকাণ্ডত কথমপি প্ৰাণ ৰক্ষা পৰে পৰিয়ালটোৰ সদস্যসকল জ্বলি ভস্মীভূত হৈছে তিনিগৰাকীকৈ ছাত্ৰী কিতাপ পত্ৰ সহ বহু মূল্যৱান নথি পত্ৰ বাসগৃহ নিৰ্মাণ ক্ষতিপূৰণৰ দাবী ভুক্তভোগী পৰিয়ালটো ভাৰতীয় সেনাৰ বিদ্যুগত জলৰাহত নামেৰে বান সম্পৰ্কীয় মলড্ৰিৰ মকড্ৰিল অনুষ্ঠিত কৰা হয় আই আই টি গুৱাহাটী চৌহদত মকড্ৰিলত অংশগ্ৰহণ কৰে এন ডি আৰ এফ এছ ডি আৰ এফ এছ ডি এম আৰু জিলা প্ৰশাসনৰ লগতে এন চি চি বৰবাৰিষা বানাক্ৰান্ত সেনা জোৱানে কিদৰে সহায়ৰ হাত আগবঢ়াই তাৰে কৌশল প্ৰদৰ্শন কৰা হয় বৰপেটা ৰোডৰ খৈৰাবাৰী বালি ভিটাত থকা ভয় ঘটনা পুখুৰীত পৰি ডেৰ বছৰীয়া এটি শিশুৰ পলিল সমাধি খেলি থকা অৱস্থাতে পুখুৰীত পৰি মৃত্যু হয় ৰহমান হক নামৰ ডেৰ বছৰীয়া শিশুটিৰ শিশুটিৰ মৃত্যুত অঞ্চলজুৰি পোকৰ চাহ সন্ত্ৰাসবাদী গোষ্ঠীৰ প্ৰত্যুত্তৰ ভাৰতীয় সেনা জম্মু কাশ্মীৰত সেনাৰ এনকাউণ্টাৰ সেনাৰ লগতে নিৰাপত্তাৰক্ষীৰ গুলীত নিহত হৈছে এটা কুখ্যাত সন্ত্ৰাসবাদী হীৰানগৰ ছেক্টৰৰ চাইডাৰ উখলত সংঘটিত হৈছে এনকাউণ্টাৰ ঘটনাৰ পিছৰে পৰা ঘটনাস্থলীৰ পৰা পলায়ন কৰে আন সন্ত্ৰাসবাদীয়ে নিশাৰে পৰা সেনা আৰু নিৰাপত্তাৰক্ষী ঘেৰি অঞ্চলটোত অভিযান চলাই ঘটনাস্থলীৰ পৰা পলাই যোৱা সন্ত্ৰাসবাদীৰ সন্ধানত সেনাই অব্যাহত ৰাখিছে অভিযান স্থানীয় লোকৰ তথ্য অনুসৰি অঞ্চলটোত সাত সন্ত্ৰাসবাদীয়ে প্ৰৱেশ কৰিছিল পৰ্বৰ আক্ৰমণৰ দায়িত্ব স্বীকাৰ কৰিছিল দ্য ৰেজিষ্টেন্স ফ্ৰণ্ট চমুকৈ টি আৰ এফ নামৰ এটা কুখ্যাত সন্ত্ৰাসবাদী সংগঠনে পাকিস্তান মদত পুষ্ট সংগঠনটোৱে আক্ৰমণৰ দায়িত্ব স্বীকাৰ কৰাৰ পাছতে মচি পেলাইছিল ছচিয়েল মিডিয়াৰ পষ্টটো গোলাঘাটত পথ বহলীকৰণৰ নামত পথৰ কাষত থকা গছ কটাক লৈ প্ৰতিবাদ শ্ৰেণীকোঠা এৰি ৰাজপথত ছাত্ৰ ছাত্ৰী সাব্যস্ত কৰিছে প্ৰতিবাদ গোলাঘাট চৰকাৰী বেজবৰুৱা উচ্চতৰ মাধ্যমিক বিদ্যালয়ত ছাত্ৰ ছাত্ৰীৰ প্ৰতিবাদ গোলাঘাট চৰকাৰী বেজবৰুৱা স্কুলৰ সমীপৰে যোৱা এটা পথ বহলীকৰণৰ লগতে নলা নিৰ্মাণৰ বাবে কেইবাজোপা এশ বছৰ পুৰণি গছ কটাকৈ সৃষ্টি হোৱা ব্যাপক প্ৰতিক্ৰিয়া ফলত বিদ্যালয়খনৰ কেইবাজোপা গছ লোক নিৰ্মাণ বিভাগৰ লোকে কাটিবলৈ লোৱাত ক্ষোভিত হৈ পৰে ছাত্ৰ ছাত্ৰী আৰু শিক্ষক শিক্ষয়িত্ৰী দক্ষিণ কামৰূপৰ কুকুৰমাৰাৰ কলহী নদীত মৃত অৱস্থাত উদ্ধাৰ হৈছে এটি শিশু কুকুৰমাৰা দলঙৰ কাষত মৃত শিশুটো প্ৰত্যক্ষ কৰে স্থানীয় ৰাইজে ৰাইজে বন বিভাগক খবৰ দিয়াত বন বিভাগৰ লোক উপস্থিত হৈ নদীৰ পৰা মৃত শিশুটো উদ্ধাৰ কৰে জানিব পৰা হোৱা নাই শিশুটোৰ মৃত্যুৰ কাৰণ মোবাইল ডিভাইচ দৰ্পণৰ জৰিয়তে গ্ৰামাঞ্চলৰ প্ৰতিটো ডাকঘৰক ডিজিটেলাইজেশ্যন ডাক বিভাগৰ ঢেকীয়াজুলি ডাক উপসংমণ্ডলৰ সোতৰটা উপডাকঘৰ তিৰাশীটা শাখা ডাকঘৰত ডিজিটেলাইজেশ্যনৰ ভাৰতীয় ডাক সেৱাৰে জড়িত গ্ৰামাঞ্চলৰ লোকসকল লাভান্বিত হ'ব বুলি আশাবাদী ভাৰতীয় ডাকঘৰত মোবাইল ডিভাইচ দৰ্পণ 2.0 জৰিয়তে গ্ৰামাঞ্চলৰ জনসাধাৰণে শাখা ডাকঘৰ উপডাকঘৰতে স্পীড পোষ্ট ৰেজিষ্টাৰ্ড পোষ্ট বেংকিং সুবিধা ইঞ্চুৰেঞ্চৰ লগতে ডাক সেৱাৰ সকলো সুবিধাই লাভ কৰিব নবকা বেলৌগুৰিত বাইক আৰু চাৰিচকীয়া বাহনৰ মাজত মুখামুখি সংঘৰ্ষ দুৰ্ঘটনাত গুৰুতৰভাৱে স্কুলীয়া ছাত্ৰীসহ এজন আহত হৈছে আহত দুয়োকে হাস্পাতালত ভৰ্তি কৰোৱা হৈছে আহত ছাত্ৰীগৰাকীৰ অৱস্থা অতি সংকটজনক চাৰিচকীয়া বাহনখনে নিয়ন্ত্ৰণ হেৰুৱাই প্ৰথমে ডিভাইডাৰত খুন্দা মাৰে তাৰপিছতে বাইকত খুন্দা মাৰে ঘটনাস্থলীত উপস্থিত হৈ দবকা আৰক্ষীয়ে ইতিমধ্যে ঘটনাৰ তদন্ত আৰম্ভ কৰিছে প্ৰশাসনে বান্ধি দিয়া নীতি নিয়ম নামানি গুৱাহাটী চিটি বাছৰ চালক হেণ্ডিমেনে এটা বাছ আস্থানত প্ৰতিখন বাছক 2 মিনিটকৈ সময় ৰোৱাৰ বাবে নিয়ম বান্ধি দিয়া হৈছে কিন্তু প্ৰায় সংখ্যক চিটি বাছে নামানে প্ৰশাসনৰ নিয়ম ডিগবৈ বগাপানীৰ চাহ বাগিচাৰ কলঘৰৰ সন্মুখত চাহ শ্ৰমিকৰ উত্তাল প্ৰতিবাদ শ্ৰমিকৰ অভাৱ অভিযোগসমূহ পূৰণ নকৰাত ক্ষোভিত হৈ দুদিনীয়াকৈ বাগিচা বন্ধ কৰি কৰ্মবিৰতি পালন কৰি প্ৰতিবাদ সাব্যস্ত কৰিছে শ্ৰমিকসকলে 6 এপ্ৰিল তাৰিখে বাগিচাৰ মেনেজমেণ্ট বিভাগে শ্ৰমিকৰ অভাৱ অভিযোগসমূহ কাৰ্যকৰী কৰাৰ আশ্বাস প্ৰদান কৰাৰ পিছতো পূৰণ কৰিলে দাবীসমূহ খালী হৈ থকা স্থায়ী শ্ৰমিকৰ পদসমূহ শীঘ্ৰে পূৰণ কৰাকে লৈ মুঠ 10 দফীয়া দাবী পূৰণক লৈ শ্ৰমিকসকলৰ প্ৰতিবাদ ৰঙিয়াৰ বালি সত্ৰত চৰকাৰী চাকৰিত ভৰ্তি হোৱাৰ বাবে বিনামূলীয়াকৈ শাৰীৰিক আৰু লিখিত পৰীক্ষাত অৱতীৰ্ণ হ'বলৈ শীৰ্ষ আৰক্ষী বিষয়াৰ দ্বাৰা প্ৰশিক্ষণৰ ব্যৱস্থা অসম আৰক্ষী বিষয়া বিপুল মেধিৰ তত্বাৱধানত প্ৰায় 400 প্ৰশিক্ষাৰ্থীয়ে এই শিবিৰত প্ৰশিক্ষণ গ্ৰহণ কৰিছে অঞ্চলে জীৱনত চলিবলগীয়া প্ৰশিক্ষণ শিবিৰটো পৰিদৰ্শন কৰে ৰাজ্যিক বিজেপিৰ সভাপতি তথা ৰঙিয়াৰ বিধায়ক ভৱেশ কলিতাই শিবিৰটোত উপস্থিত হৈ বিধায়কগৰাকীয়ে প্ৰশিক্ষাৰ্থীসকলৰ সৈতে মত বিনিময় কৰে আৰু আগন্তুক পৰীক্ষাত অৱতীৰ্ণ হ'বলৈ উৎসাহ বৰ্ধন কৰে ৰঙিয়াৰ নিবনুৱা যুৱক যুৱতীসকলৰ বাবে অসম তথা কেন্দ্ৰীয় চৰকাৰৰ বিভিন্ন পদৰ নিযুক্তিৰ সুবিধাৰ্থে এই প্ৰশিক্ষণ শিবিৰটোৰ আৰম্ভণি কৰা হৈছে জিলাখনৰ বিভিন্ন প্ৰান্তৰ পৰা ক্ৰীড়া সংগঠক খেলুৱৈৰ দ্বাৰা প্ৰশিক্ষণ দিয়া এই শিবিৰটোৰ জৰিয়তে যুৱক যুৱতী তথা ছাত্ৰ ছাত্ৰীসকল যথেষ্ট উপকৃত হ'ব বুলি আশা উদ্যোক্তাসকলৰ পুনৰ নিৰ্মাণেৰে ন ৰূপত উজলি উঠিব উত্তৰ গুৱাহাটীৰ ৰুদ্ৰেশ্বৰ দেৱালয় অসম চৰকাৰৰ পুৰাতত্ব বিভাগে প্ৰায় 2.5 কোটি ব্যয়েৰে দেৱালয়খন পুনৰ নিৰ্মাণ তথা মেৰামতি কৰিবলৈ লৈছে আৰু এই মেৰামতি পৌৰাণিক সমলৰ ওপৰত আশ্বাস অটুট ৰাখি কৰা হৈছে ডেৰ বছৰ পিছত পুনৰ নিৰ্মাণ সম্পূৰ্ণ হ'ব ৰুদ্ৰেশ্বৰ দেৱালয়ত লখিমপুৰ মেডিকেল কলেজ হাস্পাতালত ৰোগীৰ পেটৰ পৰা ওলাল 25 কিলো ওজনৰ বৃহৎ টিউমাৰ বিগত 5 বছৰ ধৰি পেটত প্ৰকাণ্ড টিউমাৰ লৈ চিকিৎসালয় ঘূৰি ফুৰিছিল লখিমপুৰৰ বিহপুৰীয়া মহিলাগৰাকীয়ে ডিব্ৰুগড় অসম চিকিৎসা মহাবিদ্যালয় মহিলাগৰাকীৰ এই জটিল অস্ত্ৰোপচাৰ কৰিবলৈ সাহস গোটাব পৰা নাছিল বিধায়ক প্ৰদীপ হাজৰিকাৰ বিৰুদ্ধে ভূমি কেলেংকাৰী গুৰুতৰ অভিযোগ আমগুৰি সমষ্টিৰ এটা সংস্থাৰ নামত গুৱাহাটীত আবণ্টিত 1 বিঘা 4 কঠা 9 লেচা ভূমি কোপনে হস্তান্তৰ কৰাৰ অভিযোগত হস্তক্ষেপ গুৱাহাটী উচ্চ ন্যায়ালয়ৰ
রাজ্য সরকার আর আমগুড়ি সমষ্টির আর্থ সামাজিক উন্নয়ন আর সাংস্কৃতিক বিকাশ মন্ত্রালয় উচ্চ ন্যায়ালয়ের জাননি। পরবর্তী শুনানিত সরকারি মাটি কিয় আমগুড়ি সন্থা হস্তান্তর করলে তার উত্তর দিব ন্যায়ালয়ত। আর এই সন্থার মুরব্বী হয়েছে আমগুড়ি বিধায়ক প্রদীপ হাজরিকা। কোকরাঝড়ের রায়মনা এপসোর 37 সংখ্যক শহীদ দিবস উদযাপন, শহীদ দিবসের প্রতিনিধি সভাত গুরুত্বপূর্ণ সিদ্ধান্ত এপসোর, বিটিআর চুক্তি রূপায়ণ নহলে ছয় মাসের পিছত জঙ্গি আন্দোলনের হুঙ্কার এপসোর, জখলাবন্ধার এনআরএল পেট্রোল পাম্পর সম্মুখত ভয়ঙ্কর পথ দুর্ঘটনা, পেট্রোল পাম্পর সম্মুখত বাগরিল পেট্রোল ভর্তির ট্যাঙ্কার, বরষুণের বাবে নিয়ন্ত্রণ হেরায় রাজপথত বাগরিল ট্যাঙ্কারখন, সৌভাগ্যক্রমে রক্ষা পড়া অঞ্চলের লোকসকল। বিদেশী রাষ্ট্র মিয়ানমারের তামোলে ভরি পড়েছে রাজ্যের বাজার, দৈনিক হ্রাস পাইছে থলুয়া তামোলের মূল্য, যার বাবে হতাশ হয়ে পড়েছে বাক্সা ফোন খাতা নিকাশি আদি অঞ্চলের কৃষক তথা ক্ষুদ্র ব্যবসায়ীসকল। রিলায়েন্স রিটেইল মুক্তি করলে নিজের একটা নতুন ব্র্যান্ড আকিট, মুম্বাইর জিও ওয়ার্ল্ড ড্রাইভত থাকা টিরা ফ্ল্যাগশিপর ফ্ল্যাগশিপ স্টোরত রিলায়েন্স রিটেইলর অমনি চ্যানেল বিউটি রিটেইল প্লেটফর্ম টিরাই মুক্তি করে স্কিন কেয়ার ব্র্যান্ড একিট। বিশ্ব শিশু শ্রমিক বিরোধী দিবসের দিনে তামোলপুর উদ্ধার 21 শিশু শ্রমিক, তামোলপুর জেলার ভারত ভূটান সীমান্ত দরঙা মেলা কুমারিকটা আদি অঞ্চলের উদ্ধার করা হয়েছে শিশু শ্রমিক কেজনের, শিশু কেটিক উদ্ধার করে শিশু সুরক্ষা গৃহলে প্রেরণ করা হয়েছে। সি আর ডি নামত স্বেচ্ছাসেবী সংগঠনটোর সংস্থাটোর সমাজ কল্যাণ বিভাগ, শ্রমিক বিভাগ, শিশু সুরক্ষা কমিটি, জেলা শিশু সুরক্ষা আয়োগের উদ্যোগত তামোলপুর জেলা প্রশাসনের সহযোগত চলা হয়েছিল অভিযান, শিশু শ্রমিকক কামত লগা প্রতিষ্ঠানের মালিকের বিরুদ্ধে রুজু করা হব গোচর। গহপুরের চোরাং বলেরো ভর্তি গরু ভর্তি বলেরো পিকআপ বাহন জব্দ, বলেরো বাহনখনের পর জব্দ হয়েছে তিনিটাকৈ গরু, আরক্ষীর আটক করেছে দুই গরু চোরক, নিশা হলে 15 নং রাষ্ট্রীয় ঘাইপথের বিভিন্ন স্থানত গরু চুরির ঘটনা সঘনাই সংঘটিত হবলে ধরেছে। নলবাৰীত ডকাইতৰ দলক গ্রেপ্তার করেছে আরক্ষী, বেলচর আরক্ষী জালত পড়েছে গ্যাং অফ থ্রি, ধৃত পাপুলি আহমেদ, লতিফ হুসেন, সুশীল রাজমঙ্কি, একত্রিশ মেত নলবাৰী পাল্লা রোডত সংঘটিত হয়েছিল এই ডকাইতি কাণ্ডটো, ডকাইতৰ দলটোৱে লুটিছিল নগদ ধন সহ এখন স্কুটি। মহানগরী হেদায়তপুরত আটক হয়েছে ডকাইত, ডকাইতি করবেন আহি রাইজর ওপর পড়ল এটা ডকাইত, এখন জুয়েলারির স্বত্বাধিকারী স্প্রে মারি করেছিল লুটপাট, স্বত্বাধিকারী চিঁড় বাখর করাত পলায়নের চেষ্টা করেছিল ডকাইতে, হেদায়তপুরত একাংশ লোকের ধরবলে লড়তে মারণাস্ত্র দেখাইছিল অভিষেক ঠাকুর নামের ডকাইতে, পরবর্তী সময়ত স্থানীয় রাইজর তৎপরতাত ধরা পড়ল ডকাইত, ধৃত ডকাইতুক উত্তম মধ্যম ফুটাই সমঝাই দিয়ে আরক্ষী। কাছাৰত মুখ্যমন্ত্রী দুর্নীতি নিবারক শাখার অভিযান, জেলা আয়ুক্তর কার্যালয়ত অভিযান দুর্নীতি নিবারকর, উৎকোচ লওয়ার সময়তে গ্রেপ্তার এজন বিষয়া, জ্যেষ্ঠ সহায়ক সৌম্যকান্তি ভট্টাচার্যক হাতে লুটে গ্রেপ্তার, জেলা আয়ুক্তর কার্যালয়ত জেরা বিষয়া এজনক। বুধবার অব্যাহত থাকিল শেয়ার বাজার উত্থান, নিফটিয়ে স্পর্শ করলে সর্বকালের সর্বোচ্চ সীমা, নিফটি 23,442 পয়েন্ট স্পর্শ করার বিপরীতে 50,233 পয়েন্ট বলে ব্যাঙ্ক নিফটিয়ে, বিপরীতে বম্বে স্টক এক্সচেঞ্জের সূচক সেন্সেক্সে স্পর্শ করলে 74,860 পয়েন্ট। উল্লেখযোগ্য যে এক্সিট পল ঘোষণার পাছত ভারতীয় শেয়ার বাজারে দেখা গৈছিল বৃহৎ উত্থান, কিন্তু ফলাফল ঘোষণার দিনা পতন হয়েছিল প্রতিটো ইন্ডেক্স, অবশ্যই মোদীর নেতৃত্বত এখন সুস্থির সরকার পড়াটো নিশ্চিত হওয়ার পিছত ক্রমে ঊর্ধ্বমুখী ভারতীয় শেয়ার বাজারের প্রতিটো ইন্ডেক্স। অসম দক্ষতা বিশ্ববিদ্যালয়ের ইন্টেরিয়াম চৌহদ পরিদর্শন বিভাগীয় মন্ত্রী জয়ন্ত মল্ল বৰুৱাৰ, চৌহদ পরিদর্শন করে মন্ত্রীগুলি মন্তব্য করলে যে অহা জুলাই মাহের আরম্ভ হব পাঠদান, 2026-র ভিতর পূর্ণাঙ্গ রূপ পাব বিশ্ববিদ্যালয়খানে, এবছর মোট চারিটা পাঠ্যক্রমে আরম্ভ হব অসম দক্ষতা বিশ্ববিদ্যালয়, প্রতি বছরে 10,000 যুবক যুবতীক দিয়া হব স্কিল এডুকেশন, এবার অসমত আরম্ভ হব স্কিল পিয়ল, অসমৰ ছাত্র ছাত্রী কি শিক্ষা বিচার সেয়া চা হব পিয়লর জড়িয়ে, কার্বি আংলং স্বায়ত্তশাসিত পরিষদের সচিবালয় প্রেক্ষাগৃহত গুরুত্বপূর্ণ বৈঠক, জেলাখনের পিজিআর আর ভিজিআর ভূমি বেদখলমুক্ত করার বাবে গঠন হওয়া উচ্চস্তরীয় সমিতি মিলিত হয়ে বৈঠকখন ভূমির দখল সম্পর্কীয় নথিপত্রসমূহ পরীক্ষা নিরীক্ষার বাবে গ্রহণের প্রস্তাব। কার্বি আংলং আর পশ্চিম কার্বি আংলং জেলার ফুলনি আর ডঙ্কা রাজ চক্রর অধীনত পিজিআর ভিজিআর ভূমি দখল করেছে 14,000 লোকে, আর এই বৃহৎ ভূমি দখলমুক্ত করার দাবি চলিত বর্ষের 15 ফেব্রুয়ারীর পার্বত্য ভূমিত সাব্যস্ত হয়েছিল তীব্র প্রতিবাদ, বহু সময় অজ্ঞতার বাবে হৃদরোগত আক্রান্ত লোকে নাপায় প্রাথমিক চিকিৎসা, হঠাতে হৃদরোগত আক্রান্ত লোকক প্রাথমিক চিকিৎসা প্রদান করার বাবে প্রশিক্ষণ দিবলে আগবাহি আহিছে আপোলো এক্সেল কেয়ার হাসপাতাল। নলবাৰীত আরক্ষীর মাজত অনুষ্ঠিত হয় বিশেষ প্রশিক্ষণ, যেহেতু এনে ধরনের ঘটনার লগত আরক্ষীসকল প্রথমে জড়িত হবলগা হয় সেইবাবে তেওঁলোকক প্রদান করা হয়েছে এই প্রশিক্ষণ, নলবাৰী জেলা পুথিভঁৰালত অনুষ্ঠিত করা হয় বিশেষ প্রশিক্ষণ কার্যসূচী। বানৰ কবলত ঢেকিয়াজুলিৰ লোকনায়ক অমিয় কুমাৰ দাস মহাবিদ্যালয়, নিশা হোৱা মুষলধাৰ বৰষুণৰ পাছতে উত্তৰ দিশৰ পৰা নামি অহা বাঢ়নী পানীয়ে প্লাবিত কৰিলে মহাবিদ্যালয়খন, কৃত্ৰিম বানৰ ফলত সমস্যাত পৰিছে ছাত্ৰ ছাত্ৰীৰ লগতে শিক্ষক শিক্ষয়িত্ৰী। জীৱশ্ৰেষ্ঠ মানুহৰ নিকৃষ্ট কাণ্ড, জন্ম দিয়ে মৃত অৱস্থাত পেলাই থৈ গ'ল এটি ফুলকুমলীয়া শিশু, বৰপেটাৰ গান্ধীনগৰৰ সমীপৰ ডাম্পিং গ্ৰাউণ্ডত উদ্ধাৰ হৈছে নৱজাতকৰ মৃতদেহ, মৃত শিশুটি প্ৰত্যক্ষ কৰিছে এগৰাকী ই ৰিক্সা চালকে।
নুমলীগড় নদীৰ জীৱিক বান্ধত খহনীয়া ৰৌদুৱা পথাৰ আৰু ধুদাং গাঁৱলৈ খহনীয়াৰ ভয়ংকৰ ভাবুকি কলকাতাৰ অত্যাধুনিক জাহাজে ব্যাপক খনন চলাইছে ধনশিৰি নদীত আধা কিলোমিটাৰ পৰ্যন্ত জীৱিক বান্ধ তললৈ বহি যোৱাৰ আশংকা নুমলীগড় শোধনাগাৰৰ সামগ্ৰী কঢ়িওৱা জাহাজৰ সুবিধাৰ্থে নদীত খনন চলোৱা হয় যদিও ইয়াৰ পাৰ্শ্বক্ৰিয়াৰূপে নদীৰ বান্ধ খহনীয়াৰ কবলত পৰে নদীৰ দুয়োপাৰৰ সুৰক্ষাৰ পৰিকল্পনা নকৰাকৈ খনন আৰম্ভ কৰাৰ কাম বন্ধ কৰাৰ দাবী স্থানীয় ৰাইজৰ নগাঁও জিলাৰ অসম চাহ নিগমৰ অধীনৰ লুংচুং চাহ বাগিচা আৰু আমলখি চাহ বাগিচা 30 বছৰৰ বাবে লীজত গতাই দিয়া হৈছিল বোকা হলা টি কোম্পানী কোম্পানীটোক বাগিচা দুখন গতাই দিয়া দুবছৰ নহওঁতে পুনৰ অসম চাহ নিগমক হস্তান্তৰ কৰে বাগিচাখন বাগিচা দুখনৰ শ্ৰমিকৰ জীৱনক লৈ অব্যাহত এনে বিসংগতিত খুব চাহ শ্ৰমিক আৰু দল সংগঠন কলিয়াবৰত সদৌ অসম চাহ জনজাতি ছাত্ৰ সন্থা আৰু চাহ মজদুৰ সংঘই সাব্যস্ত কৰে প্ৰতিবাদ কলিয়াবৰৰ মহকুমাত প্ৰতি প্ৰদান কৰে স্মাৰকপত্ৰ বেবেজিয়াত প্ৰধানমন্ত্ৰী জন ঔষধি কেন্দ্ৰ মুকলি বিধায়ক ৰূপক শৰ্মাৰ এতিয়াৰ পৰা নগাঁৱৰ বেবেজিয়াত সুলভ মূল্যত উপলব্ধ হ'ব যিকোনো ৰোগৰ ঔষধ 50ৰ পৰা 90% পৰ্যন্ত ৰেহাই মূল্যত যিকোনো ৰোগৰ ঔষধ পাব ৰাইজে নগাঁও জিলাৰ বেবেজিয়া চাৰিআলিত স্থাপন হৈছে প্ৰধানমন্ত্ৰী ভাৰতীয় জন ঔষধি কেন্দ্ৰ প্ৰতিষ্ঠান বুধবাৰে ঔষধৰ প্ৰতিষ্ঠানখন ৰাইজৰ বাবে আনুষ্ঠানিকভাৱে মুকলি কৰে নগাঁও বটদ্ৰৱা সমষ্টিৰ বিধায়ক ৰূপক শৰ্মাই দীৰ্ঘদিনীয়া সমস্যাৰ অৱসান ঘটাবলৈ গৈ আছে বিটিচি বাক্সা জিলাৰ দিহিৰা পৰিষদীয় সমষ্টিত মুছলপুৰ সমীপৱৰ্তী কুৱেৰী চকৰ পৰা দীঘলডঙা মেডিকেল চকলৈ পকীপথৰ কাম শুভাৰম্ভ কৰে দিহিৰা পৰিষদীয় সমষ্টিৰ পাৰিষদ ঘনশ্যাম দাসে বছৰ বছৰ ধৰি পথছোৱা জৰাজীৰ্ণ হৈ থকা ৰাইজে যাতায়াতৰ নামত জমৰ যাতনা ভোগ কৰি আহিছিল প্ৰায় 3 কিলোমিটাৰ দৈৰ্ঘ্যৰ পথছোৱাৰ নিৰ্মাণৰ আধাৰশিলা স্থাপন কৰি দিহিৰাবাসীৰ সমস্যাৰ কথা চিন্তা কৰাৰ বাবে মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মা আৰু প্ৰমোদ বড়োক ধন্যবাদ জ্ঞাপন কৰে শিক্ষিত লোকৰ অবিবেচিত কাণ্ড বিপাঙত পেলাইছে কেইবাটাও পৰিয়ালক চন্দ্ৰপুৰৰ পানবাৰী গাঁৱৰ পীৰকুচিৰ কেইবাটাও পৰিয়ালে দুৰ্ভোগ ভুগিবলগীয়া হৈছে কৃত্ৰিম বান্ধৰ ফলত ঘৰৰ চোতালত ঘৰৰ ভিতৰত একাঁঠু পানীৰ লগতে ৰাজপথতো একে অৱস্থা পৰিয়ালকেইটাৰ ঘৰৰ ওপৰৰ ফালে প্ৰণৱ দাস নামৰ এজন লোকে মাছ পোহাৰ বাবে পুখুৰী খান্দি তাত পাৰ বান্ধি দিছে পুখুৰীটো খান্দি পাৰ বান্ধি পাহাৰৰ ওপৰত পূৰ্বৰ পৰাই নামি অহা নিজৰাটোৰ গতি সলনি কৰি দিয়ে প্ৰণৱ দাসে যাৰ বাবে নামি অহা পানীয়ে গতি সলাই সৃষ্টি কৰে এনে পৰিস্থিতিয়ে অসম টি এম চিৰ সভাপতি ৰিপুণ বৰা মন্তব্য 2021ত মিত্ৰতা নকৰা হ'লে এ আই ডি এফ দলে 16খন আসন নাপালেহেঁতেন মাত্ৰ 2-3খনমানহে আসন পালেহেঁতেন এ আই ডি এফৰ সৈতে সেই সময়ৰ মিত্ৰতাৰ সিদ্ধান্ত কেৱল মোৰ নাছিল এ আই ডি এফৰ আজিৰে বিপৰ্যয় তেওঁলোকৰ নিজৰ প্ৰাপ্য লগতে ৰিপুণ বৰাই ক'লে যে এ আই ডি এফে ৰাজ্যসভাৰ নিৰ্বাচনত বিশ্বাসঘাতকতা কৰাৰ ফল পালে এ আই ডি এফৰ পতনৰ আৰম্ভণি হ'ল ৰাজ্যসভাৰ বিশ্বাসঘাতকতা বিজেপিৰ লগতে আজমলৰ ঘনিষ্ঠতা আৰু আচৰণৰ বাবে সংখ্যালঘু ৰাইজে এ আই ডি এফক প্ৰত্যাখ্যান কৰিছে ইয়াৰোপৰি ৰিপুণ বৰাই কয় যে মই কংগ্ৰেছৰ পৰা ওলাই আহি বিজেপিলৈ যোৱা নাই মই বিজেপিৰ বিৰুদ্ধে যুঁজ দিছোঁ বিজেপিয়ে মোক মাতিছিলে মই নগ'লোঁ আমি এতিয়া ইণ্ডিয়া এলায়েন্সত আছোঁ এনেদৰে যুঁজ দি যাম 2026ত অসমত ঐক্যবদ্ধ বিৰোধী চৰকাৰ হ'ব অসম অৰুণাচলৰ সীমান্তৱৰ্তী বৰডুমচা বোকাপথাৰত অজগৰ উদ্ধাৰ হৈছে বোকাপথাৰৰ পথাৰত খেতিয়কে হাল বাই থকাৰ সময়তে প্ৰত্যক্ষ কৰে অজগৰডাল খেতিয়কজনে অজগৰডাল উদ্ধাৰ কৰি চমচাই দিলে বন বিভাগক আৰু ইয়াৰ সৈতে দুটা সংবাদৰ বাবে বিদায় লৈছোঁ নমস্কাৰ